হ্যালো বন্ধুসকল আর বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈছোঁ ভাল খবৰ। আপোনালোকে শুনি লওক কি ভাল খবৰ আপোনালোকৰ বাবে লৈছোঁ। এতিয়া কথাখিনি হ'ল, গুৱাহাটী আম্বুপচী মেলা আহি আছে। গুৱাহাটী আম্বুপচী মেলা হ'ল 22 তাৰিখৰ পৰা 26 তাৰিখ পৰ্যন্ত আম্বুপচী মেলা হ'ব। আমি সকলোৱে 3 বছৰ ধৰি আম্বুপচী মেলাত যাব পৰা নাই, কাৰণ কোভিড-19 আছিলে। এতিয়া কোভিড-19 নাই, এতিয়া আমি সকলোৱে কামাখ্যা মাক দৰ্শন কৰিব পাৰিম। আপোনালোকে যাব, যাই পেলাই কামাখ্যা মাক দৰ্শন কৰিব। মোৰ ভিডিঅ'টো চাই পেলাই যদি আপোনালোকে কিবা জানিব পাৰিছে, অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ। ধন্যবাদ।